Hello, good morning, friends. Good morning, কি খবৰ? So, welcome back to Escape Nama. This is Himanshu and this is Simparna. So, আজি আমি আকৌ এটা নতুন ব্লগলৈ গৈ আছো। এবাৰ অকণ ডিফাৰেণ্ট কৰিম। This is our first international trip. ক'ত যাম, কি কৰিম লাহে লাহে কৈ আছো। আৰু এটা কথা। Thank you so much for showing so much love for our Haflong series. Thank you so much. কি কম, অলেখ অযুত ধন্যবাদ। তাৰ বাদে আৰু কি কম, এতিয়া আপোনালোকে আমাৰ ব্লগ চাই থাকক। আমি গৈ আছো এটা নতুন ডেষ্টিনেশ্যন, our first international trip. So জানিবলৈ ক'ত যাম, কি কৰিম, আমাৰ লগত টিউন ইন হৈ থাকিব। So bye bye for now. ডাইৰেক্ট লগ পাইছো এয়াৰপৰ্টত। Hi, hello, namaskar. Welcome back to Escape Nama. আপোনালোকে চাই আছে আমাৰ ব্লগ আৰু আমাৰ ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ট্ৰিপ। ক'ত যাম, কি কৰিম, এইটো এটা ডাঙৰ প্ৰশ্ন। কিন্তু তাৰ আগতে আমি কৈ দিওঁ, যিটো জেগাত আমি যাম সেই জেগাটো হ'ল আপোনাৰ নিচেই ওচৰত। ইণ্ডিয়াৰ পৰা আপোনালোকে ৰোড ট্ৰিপো কৰিব পাৰে ইচ্ছা কৰিলে, যদি মন কৰে। কিন্তু আৰু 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 কি দিম আৰু কি হিন্দিত তাতে খুব বহুত বিচ আছে, তাতে স্ন' আছে, কিন্তু আমি স্ন' এক্সপ্ল'ৰ নকৰোঁ। আমি বিচৰ ফালে যাম আৰু বহুত লাক্সাৰী হোটেলছ আছে, ভেৰি চিপ কাণ্ট্ৰি, বিউটিফুল কাণ্ট্ৰি। আমি তালৈ যাম, ক'ত যাম, কি কৰিম, এইখিনি জানিবলৈ চাই থাকক আমাৰ ব্লগ। আৰু আমি বৰ্তমান আমি যাম কলকাতা, ডেফিনেটলি গুৱাহাটীৰ পৰা আমি কলকাতা যাম। কলকাতা ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ পৰা আমি যাম আমাৰ গন্তব্য স্থানলৈ। গন্তব্য স্থানটো কি তাৰ কাৰণে চাবৰ বাবে আপোনালোকে চাই থাকক আমাৰ ব্লগ। আৰু কেনেকুৱা কেনেকুৱা লাগিছে? মজা লাগিছে। আৰু এতিয়া নেক্সট আমাৰ হেৰিত তোমাৰ কলকাতা ইমিগ্ৰেশ্যনটো অলপমান টেনশ্যন হৈ আছে, কিন্তু মোৰ কথা এটাৰ কাৰণে নকওঁ, এতিয়া পাৰ হৈ যোৱাৰ পিছত কম। হৈ লওক, চব ঠিকে ঠাকে হৈ লওক, তেতিয়া জনাম আৰু ন। মানে আমি যিটো তাৰমানে ফেচ কৰিলোঁ ন, সেইটো প্ৰব্লেম ফেচ কৰিলোঁ ব্লগত চাইছোঁ। ব্লগত চায়ো তাৰমানে বহুতখিনি কথা গম নাপায়, নহয় জানো? সেইকাৰণে আমি ভাবিছোঁ আমি ইন ডিটেইলছ এভৰিথিং ক'ম। আমাৰ ফাৰ্ষ্ট ট্ৰিপ চাওঁ, আমাৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কিছুমান কথা গম পাব, নহয় জানো? একজেক্টলি। আৰু মানে কি হয়, চবৰ ধৰক ট্ৰিপ প্লেনিংটো বেলেগ বেলেগ হয়। যেনেকৈ আমি মানে অকল চাউথ ইষ্টাৰ্ণ পাৰ্টটোৱে কভাৰ কৰিম, যোনখন কাণ্ট্ৰিলৈ গৈ আছোঁ। চ' আমি ছেইম এয়াৰপৰ্টৰ পৰাই যাম আৰু আহিম। ত' এনেকুৱা ধৰণৰ বহুত কিবা কিবি আছে, যেনেকুৱা আমাৰ ট্ৰিপ প্লেন হয় তেনেকৈ ধৰক বেলেগৰতো আমি আইডিয়াটো পোৱা নাই। চ' আৰু এটা হৈ যায় যে আমাৰ কাৰেঞ্চি এক্সচেঞ্জ, এইবোৰ বহুত কথা আহি যায়। চ' অকল যাম বুলি ভাবিলেই নহয়, বহুত আগৰ পৰা প্ৰিপেৰেশ্যনছ লাগে। একজেক্টলি। চ' এইখিনি কৰি লওঁ, কৰি পিনে আপোনালোকক আমি যিমান পাৰোঁ হেল্প কৰিবলৈ ট্ৰাই কৰিম। একচুৱেলি যিখন দেশত আমি যাম, ইট ৱাজ ফাৰ্ষ্ট অন আৱাৰ বাকেট লিষ্ট, ৰাইট? য়েছ। মানে ইণ্টাৰনেশ্যনেল। বাট ক'ভিডৰ কাৰণে আমি মানে ইমান 2-3 years ৰ'ব লগা হ'ল। বহুত ক'ভিড আহিল, যথেষ্ট কিবা কিবি হ'ল মাজত ন। কামো আছিল, দুজনৰে কাম আছিল, বহুত বিজি হৈ গ'লোঁ। ট্ৰিপটো হোৱা নাছিল, তাৰমানে থাকি গৈছিল। নহ'লে আমি 2 বছৰ আগতে ট্ৰিপটো কৰাৰ কথা আছিল। চ' এতিয়া ট্ৰিপটো কৰিছোঁ। ক'ত যাম সেইটো জানিবলৈ আপোনালোকে চাই থাকক আমাৰ ব্লগ। আৰু আপোনালোকক আমি নেক্সট লগ পাম ক'ত? কলকাতা। য়েছ, সোনার বাংলা। কলকাতালৈ গৈ আছোঁ, এয়া ফ্লাইটত উঠিম এতিয়া। বহুত দীঘল লাইন, ইমান পষ্ট দিব নালাগে, ভিডিঅ' কৰি আছোঁ। এক্সিট। ইয়ে ৰাম, তোমাৰ ফোন কোনো নুঠে, কোনো ভাল নাপায় তোমাক, কোনো পাত্তাই নিদিয়ে। পিছত যেতিয়া ছুইচ অফ পাব তেতিয়া চিন্তা কৰি থাকিবা কি হ'ল। On the high level, we expect the weather to be smooth. মাকে কৰোঁ। Meanwhile, on our journey from Calcutta towards Guwahati, we encountered a bit of turbulence at higher levels. So, whenever the seatbelt comes on, do respect the place for you. মোৰে খবৰ লয় জানা চবে, তোমাৰ কোনো খবৰ নলয়। Cabin, Shraddha is leading the team. With her is Purvi, Unnati and Yogita. अच्छा नहीं लगे तुम्हें? They will do as much as possible to make sure the flight as safe and as sound possible. Sit back, relax, enjoy this flight, and thank you for সঁচাকৈ উঠা choosing নাই পাই? Go First this morning. মা ৰহিমু আমাক যে ইমান দেখালে, ইমান যে বুজালে ইমাৰ্জেঞ্চি এক্সিট, হা কেনেকৈ এইখন খুলিব লাগে, কেনেকৈ এইখন খুলিব লাগে, ইমান যে বুজালে। এটা একদম আঁকি উঠোৱা আছে, হা। কাবাৰ যদি এইটো অলপ চঠিয়াই যায়, কোনোবাই যদি ভাবে পান খাইছোঁ, পিঠটো পেলাওঁ বুলি যদি এইটো খুলি এইটো থৈ বোলে পুটকৈ মাৰিছে বোলে, কেনেকুৱা লাগিব? লাগিবলৈ কি আছে আৰু বম পিটন দিব তাক। আৰু এইবোৰ ফুটোৱা কথা তুমিয়ে ভাবিব পাৰিবা। থাক এক্সিট।
ফাটিছে কিয় হা ইমান ফাটিছে কিয় তোমাৰ ইমান ফ্লাইটত ইমান ফাটে কিয় তোমাৰ মই নাজানো বাছত হ'লে কিবা এটা কৰিব পাৰি ন এইটোতো অকল চপিয়াই দিব পাৰি নেকি ৰে সঁচা আৰু কিবা এটা কৰিহে যাম খুব বেছি কিবা এটা হ'ব ওপৰতো একো আৰু বিৰাট ভয় লাগে যিয়ে নহওক মিছা ক'লে কিডাল হ'ব বহুত ফাটে মোৰ দিপি হা আজি কাক লগ পালোঁ কোৱা আকৌ আজি আমি আনন্দ মিশ্ৰা ছাৰক লগ পালোঁ IPS অসমৰ নগাঁৱত আছিলে যে বহুত দিন তেখেতৰ নামটো ক'লেই চবে চিনি পায় ইমান ভাল লাগিলে ছাৰক লগ পাই মানে বহুত দেৰি কথা পাতিলোঁ ছাৰেও আমাক মানে ট্ৰিপৰ কথা একদম পূৰা সুধিছে আৰু ভাল লাগিলে আৰু ইমান ইনস্পায়াৰিং তেওঁৰ কথাবোৰ নগাঁৱত থাকোঁতে মই সদায় ভাবোঁ দেই যাম আৰু লগ কৰিম কিন্তু তেনেকৈ অপৰচুনিটি নাপালোঁ বাট আজি লগ পাই ইমান ভাল লাগিলে একে ফ্লাইটতে আহিছে আমি একে ফ্লাইটতে তেওঁ আগত বহি আছে শ্বাটলখনত আহোঁতেও কথা পাতি আহিছোঁ বিৰাট ভাল লাগিলে ছাৰৰ লগত কথা পাতি আই হোপ ছাৰে আমাৰ ব্লগটো চাওক আৰু আমাক ছাপোৰ্ট কৰক ছাবস্ক্ৰাইব কৰিছে ছাৰে আমাৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিছে আমি নোকোৱাকৈ মানে আমি ক'লোঁ আৰু যে আমি ট্ৰেভেল ব্লগ কৰোঁ তেওঁ নিজে আমাক নামটো সুধি ছাবস্ক্ৰাইব কৰিছে ডেটছ ইজ ছ' চুইট অফ হিম থেংক ইউ ছাৰ এইটো কি হোৱাট ইজ দিছ ইজ ফ্ৰড কি ঝোল অফ আৰবানিক ঠগিলে পকেটে নাই দেখোন সেইকাৰণে আজি ছিকিউৰিটি চেক ইনত খুলিবই পাহৰি থাকিলোঁ পকেট নাই একো বস্তু ভৰোৱা নাই খুলিবই পাহৰি থাকিলোঁ গালি খাইছোঁ মোৰ যি ঠাণ্ডা জেকেট নোখোলাকৈ ছিকিউৰিটি চেক ইনত গৈছোঁ হ'ব ফোনটো আমি কৰিব নালাগে এক্সিট القبطان और सभी क्रू की ओर से गोवा से यात्रा करने के लिए धन्यवाद চ' আমি আহি পালোঁ কলকাতা ভয়ে ভয়ে মই ভয়ে ভয়ে ন এই ইমান কিয় ফাটে মই নাজানো দেই ডিবিৰ বহুত ফাটে প্ৰত্যেকবাৰে ফাটে ইমান আহিছে য়েছ চ' আমাৰ আহি পালোঁ প্ৰথম কি আহি পালোঁ ইমান লেটো আছিল অলপ ফ্লাইট লেট আছিল চ' ইয়াৰ পৰা আহি পাই এতিয়া ইমিগ্ৰেশ্যনৰ কাম আছে বহুতখিনি কাম আছে আমাৰ হাতত সময়ো আছে যথেষ্ট 7 ঘণ্টামান আছে আমাৰ হাতত দিনটো আজি কলকাতাত থাকিব লাগিব এইবাৰ কিন্তু সেই আগৰ দৰে নকৰোঁ আকৌ আগৰ দৰে নকৰোঁ কেতিয়াও আমি আগতে তাৰমানে কেতিয়াবা ক'ৰবাত যাওঁতে আমি লক্ষ্ণৌত গৈছিলোঁ এবাৰ আহমেদাবাদ গৈছিলোঁ লক্ষ্ণৌ হৈ পেলাই তেতিয়া আমি কি কৰিছিলোঁ আমি তাৰমানে লক্ষ্ণৌত টুণ্ডে কাবাবিত গৈ পেলাই কাবাব চাবাব খুৱাই আহিছিলোঁ আজি কিন্তু এইটো নকৰোঁ এইটো ৰিস্কটো নলওঁ আজি এইটো ইণ্টাৰনেশ্যনেল ফ্লাইট উল্টা পুল্টা হৈ যাব পাৰে ইমিগ্ৰেশ্যনত টাইম লয় অলপ এতিয়া আমি লাগেজ কালেক্ট কৰিব গৈছোঁ লাগেজটো কালেক্ট কৰি লওঁ তাৰপিছত আপোনালোকক ক'ম আমাৰ গন্তব্যস্থানৰ কথা আমি ক'ত যাম এই ইণ্টাৰনেশ্যনেল ট্ৰিপটো ক'লৈকে হ'ব আপোনালোকক জনাই আছোঁ ষ্টে টিউন ৱেলকাম টু 9 কোনফালে ছাৰ 6 টকীয়া উল্টা কৰি দিওঁ নেকি 9 হৈ যাব তেল ঠেলিবই পৰা নাই দেখোন দিনবি তুমি নোৱাৰা দিয়া এই ভিডিঅ'ৰ কাৰণেহে ল'লা এইটো হা ভিডিঅ'ৰ কাৰণেহে হয় নাই ভিডিঅ'ত মই ট্ৰলি ঠেলি থাকিম তুমি ল'বা দেই হয়নে মানুহে যাতে গম পায় তুমিও ট্ৰলি ঠেলিব পাৰা বুলি হয় এক্সিট হিমু এতিয়া আমি ক'ত গৈ আছোঁ আমি এতিয়া গৈ আছোঁ পেট পূজা কৰিবলৈ অলপমান পেট পূজা কৰি লওঁ তাৰপিছত আপোনালোকক ক'ম আমাৰ ডেষ্টিনেশ্যনৰ কথা ফাদিল কৰিম য়েছ আমাৰ ফ্লাইটখন ৰাতিৰ 8টা বজাত আছে আমি 4:30লৈকে আমাৰ কাউণ্টাৰে নুখোলে এতিয়া কেইটা বাজিল এতিয়া আমাৰ এটা 1:30মান বাজিছে ঠিক আছে বঢ়িয়াকৈ অকণমান কিবা এটা খাই লওঁ বেছি একো দেখাওঁ অকণমান কিবা এটা খাই লৈ আপোনালোকৰ লগত গোটেই কথাটো পাতিম আমি ক'ত যাম কি কৰিম কি জেগা কভাৰ কৰিম আৰু কি প্ৰচেছ হ'ব পাৰে ন গোটেইখিনি কৰি দিম অ'কে বাই ফৰ নাও হেল্ল' গুড ইভিনিং আমি এতিয়া কলকাতা এয়াৰপৰ্টত গোটেইখিনি আমাৰ হৈ গ'ল ছিকিউৰিটি চেক ইন ইমিগ্ৰেশ্যন ভয় খাই আছিলোঁ মানে আমি কিয় জানেনে আমি ট্ৰেভেল ইঞ্চুৰেঞ্চ কৰা নাছিলোঁ পিছত ৰিয়েলাইজ কৰিছোঁ যে ট্ৰেভেল ইঞ্চুৰেঞ্চটো বেছি মানে খৰচো নহয় কিন্তু কৰি ল'ব লাগে আমি নাজানো মেণ্ডেটৰী নহয় কাৰণে আমি নকৰিলোঁ বাট একো প্ৰব্লেম নহ'ল কিন্তু ইমান টেনশ্যন লৈ আছিলোঁ ন এতিয়া ইয়াতেতো ইমিগ্ৰেশ্যনত ধুনীয়াকৈ হৈ গ'ল একো প্ৰব্লেম হোৱা নাই অকল আমাৰ পাছপৰ্ট ভিজা আৰু পিৰিয়ড অফ ষ্টে সেইকেইটাই সুধিছে আৰু একো সোধা নাই ইমান একো দিগদাৰ হোৱা নাই এতিয়া তাতে গৈ পাই ইমিগ্ৰেশ্যনত কেনেকুৱা কি হয় গম পোৱা নাই কিন্তু বাকী এইখিনি ঠিকে আছে আৰু 3 ঘণ্টা আছে আমাৰ নেক্সট ফ্লাইটলৈকে ইয়াতে আমি অলপমান ৱেইট কৰিব লাগিব আৰু আমাৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন য়েছ এইটো হিমাংশুৱে ক'ব দেই এইটো হিমাংশুৱে ক'ব যে আমি ক'ত গৈ আছোঁ সি তেতিয়াৰ পৰা ছাৰপ্ৰাইজ কৰি আছে আপোনালোকক এতিয়া সিয়ে ক'ব চ' ফাইনেলি কুৱেশ্যন আমি ক'ত আছোঁ
কেইদিনৰ বাবে গৈ আছোঁ? আমি গৈ আছোঁ 7 দিনৰ বাবে। ক'ত গৈ আছোঁ? আমি গৈ আছোঁ ভিয়েটনাম। ভিয়েটনামৰ ক'ত? হোচিমিন চিটি মানে চাইগন বুলি যে জানে, চাইগনত যাম। আমি প্ৰথমতে ভাবিছিলোঁ হানৈও যাম, কিন্তু হানৈত নগ'লোঁ। চ' উই থট উই উইল গ' টু হোচিমিন চিটি। আৰু হোচিমিনৰ কাষত আৰু এটা একদম সৰু বিচ ডেষ্টিনেশ্যন এটা আছে, তাতে আমি যাম। আপোনালোকক কি দেখাই দিম। হোচিমিনে আমি কিয় চুজ কৰিলোঁ? পইচা কমতে হৈ যায়। একজেক্টলি, ভেৰি এফৰ্ডেবল। আৰু তাৰ মোৰ এটা বেলেগ কাৰণ আছে বাৰু তাতো। ভিয়েটনামৰ বিষয়ে ইমান পঢ়িছোঁ, ইমান শুনিছোঁ ন, তাতে ভিয়েটনামৰ হোচিমিন চিটি ইটছ হিষ্টৰিকেলি বহুত ৰিচ হয়। আৰু মেকং নৈ দেখিলোঁ বুলি এখন কিতাপ আছে। মেকং নৈ দেখিলোঁ। হয়, সেইখন মই পঢ়িছোঁ। তেতিয়া অলপ ইণ্টাৰেষ্ট আছিলে, কিন্তু ভাবিছিলোঁ আৰু এফৰ্ড কৰিবতো নোৱাৰোঁ, যেতিয়া ইমান ভবা নাছিলোঁ। এতিয়া লাহে লাহে গম পাইছোঁ যে কাৰেঞ্চি, আমাৰ ইণ্ডিয়ান কাৰেঞ্চিৰ পৰা আমি ধুনীয়াকৈ গৈ আহিব পাৰোঁ। দেলহি মুম্বাই যোৱাৰ আৰামছে পাৰে, একো প্ৰব্লেম নাই। আৰু ইটছ ভেৰি চিপ, ফ্লাইট টিকেটছো ভেৰি চিপ। আপোনাৰ 12,000 14,000ত আপোনালোকে চাইগনলৈকে যাব পাৰে আৰামছে। চাইগন মানে হোচিমিন চিটি এয়াৰপৰ্ট, তালৈকে আৰামছে যাব পাৰে, বহুত কম হয়। আমি আগতে টিকেট কৰি ল'লোঁ দেই, তাৰপিছত গম পালোঁ আমি যেতিয়া আমি চাইগন পাম, মানে আজি বা কালি বুলিয়ে ক'ব লাগিব একচুৱেলি, 23rd ৰাতিপুৱা পাম। কাইলৈৰ পৰা ভিয়েটনামিজবোৰৰ নিউ ইয়েৰটো ষ্টাৰ্ট হয়, নিউ ইয়েৰ ফেষ্টিভেল ষ্টাৰ্ট হ'ব তেওঁলোকৰ, টেট ফেষ্টিভেল বুলি কয়। চ' সেইটো আমি দেখাব পাৰিম। ডেক'ৰেট কৰে। মই কিন্তু এতিয়া আগৰ যিবোৰ ক'ভিডৰ আগৰ পিৰিয়ডৰ যিবোৰ ভিডিঅ' দেখিছোঁ বা যিখিনি পঢ়িছোঁ, সেইটো চাই গম পাইছোঁ যে টেট ফেষ্টিভেল ফৰ 1 উইক তেওঁলোকৰ গোটেই মানে অফিচিয়েল হেৰিবোৰ বন্ধ থাকে বা টুৰিষ্ট স্পটবোৰো বন্ধ থাকে দেই। কিন্তু অলপ চলপ হোটেলছবোৰত খবৰ কৰি গম পাইছোঁ যে এতিয়া আফটাৰ ক'ভিড যিহেতু ইমানখিনি তেওঁলোকৰ টুৰিজিমটোত এফেক্ট কৰিছে, গতিকে এতিয়া খোলা থাকিব বুলি কৈছে। হোপ চ' যে খোলা থাকক, কাৰণ আমিতো আৰু সদায় আহিব ফিংগাৰ্ছ ক্ৰছড। তো সেইটোৱে, আমি টেট ফেষ্টিভেলটো আমি বিৰাট ধুনীয়াকৈ চিটিখন ডেক'ৰেট কৰে। গোটেই কাণ্ট্ৰিখনৰ বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ ধৰণে তেওঁলোকে চেলিব্ৰেট কৰে। তো সেইটো এটা আমাৰ অপৰচুনিটি, আমি যে সেইটো সময়ত যাবলৈ পাৰিছোঁ। আপোনালোককো টেট ফেষ্টিভেল কেনেকৈনো চেলিব্ৰেট কৰে ভিয়েটনামত আমি সৰুকৈ এটা আভাস এটা দিবলৈ চেষ্টা কৰিম, নহয় জানো? আৰু ইয়াৰ পিছত আমি কাইলৈ চাইগন গৈ পাম। চাইগনত কাইলৈ আমি থাকিম মেকং ডেল্টা আৰু কি কভাৰ কৰিম? চুচি টানেললৈ, সেই টানেলটো য'ত ভিয়েটনামিজ মানুহবোৰে টানেলৰ ভিতৰত সোমাই তাৰে ভিতৰতে বসবাস কৰিছিল যেতিয়া আমেৰিকাই এটেক কৰিছিল। এটেকমেণ্ট লেভেল কিমান? 0 to 10? 10, 11, 12। আমাৰ ফ্লাইটলৈ আৰু 3 hours আছে। টাইমটো কেনেকৈ গ'ল ক'বই নোৱাৰিলোঁ। অলপমান টেনশ্যনতে গুচি গ'ল। আমি ট্ৰেভেল ইঞ্চুৰেঞ্চ কৰি অহা নাছিলোঁ, মেণ্ডেটৰী নাই আচলতে, সেইটো কাৰণে আমি নকৰিলোঁ। কিন্তু আহি পাই কিবা এটা ইমান টেনশ্যন হ'ল নহয়, বাই চান্স বিচাৰিলে কি কৰিম, মানে এনেকুৱা লাষ্ট মোমেণ্টতো একো কৰিবও নোৱাৰি। কিন্তু আমাৰ নেইবাৰিং কাণ্ট্ৰি আৰু ইণ্ডিয়াৰ লগত যিহেতু তেওঁলোকৰ কাণ্ট্ৰি ৰিলেশ্যনটো ভাল, সেইটো কাৰণে ইমান প্ৰব্লেম একো নহ'ল। আমাক জাষ্ট অকল ভিজাখন যিহেতু আমি আগতেই কৰাই লৈছিলোঁ, ভিজা অন এৰাইভেল নহয় দেই, আমাৰ ভিজা আমি লৈছোঁ, সেইটো বেছি প্ৰিফাৰেবল হয়। আপোনাৰ পাছপৰ্ট চেক কৰিলে, ক'ভিড ডাবল ভেকচিনেশ্যন আমি চাৰ্টিফিকেটখন লৈ আহিছিলোঁ, সেইখন চালে, আৰু আমাৰ ভিজা চাইছে। মাত্ৰ 3টা বস্তু চাইছে আৰু একো কুৱেশ্যন সোধা নাই, খালি কি পাৰ্পজত যাম সেইটো সুধিছে। সেইটোতো আৰু টুৰিষ্টৰ কাৰণে ইমান বেছি আৰু কুৱেশ্যন কৰা নাই, আৰু খুব মানে কোঅপাৰেটিভ হয়, চবেই ইমান ধুনীয়াকৈ বুজাই দিছে। আমাৰ ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ট্ৰিপ হয়, চ' আমি একো আইডিয়া পোৱা নাই কোনফালে কি কৰিব লাগে, চবেই আমাক বুজাই মেলি দিছে। চ' একো প্ৰব্লেম নাপালোঁ। আমাৰ 10-15 মিনিটছতে ইমিগ্ৰেশ্যন দুজনৰে ধুনীয়াকৈ হৈ গ'ল। আমি প্ৰিফাৰ কৰোঁ নিজে বুকিং কৰাটো, কিয়নো নিজে কৰিলে নিজৰ সুবিধামতে কৰি ল'ব পাৰি, কাৰণ ট্ৰেভেল ইঞ্চুৰেঞ্চ হ'লে চব ঠাইতে চাইট ছিঙৰ ইণ্টাৰেষ্টটো নাথাকিবও পাৰে। চ' আমি নিজে এনেকৈ কৰিলোঁ, চাই এতিয়ালৈকেতো একো প্ৰব্লেম হোৱা নাই। চাওঁ আগলৈ কেনেকুৱা কি হয়, আপোনালোককো মই জনাম কেনেকৈ কি কৰিলোঁ, গোটেইখিনি ডিটেইলছ আপোনালোকক দিম। আৰু আপোনালোকৰ যদি কিবা জানিব লগা আছে কমেণ্টত সুধিব, মই ডেফিনেটলি ৰিপ্লাই কৰিম। আমাৰ বৰ্ডিং হৈ গ'ল, আমি এতিয়া গৈ আছোঁ। এতিয়ালৈকে চব ঠিকে থাকে গৈ আছে, বঢ়িয়াকৈ গৈ আছে, কোনো প্ৰব্লেম হোৱা নাই আমাৰ, মজা লাগিছে। বহুত দেৰি ৰ'লোঁ আমি, কেনেকৈ টাইমটো গ'ল গমেই নাপালোঁ পিছে। একদম গম নাপালোঁ, একো ভোকো লগা নাই, একো হোৱা নাই ন। তাকে এতিয়া অলমষ্ট কিমান 8 o'clock, 8:15 মান হ'ল। 8:15 মান হ'ল। আমাৰ ফ্লাইটখন আছে 8:50, 8:25ত বৰ্ডিং শেষ হ'ব। চ' আমি নেক্সট লগ পাইছোঁ ডাইৰেক্ট ভিয়েটনামত। এতিয়া গৈ থাকোঁ
ফ্লাইটত উঠি অলপ এটা দুটা কিবা ভিডিঅ' দেখাম বাৰু নেদেখুৱা নহয় দেখাম ৰাতি গৈ আছে একো দেখি নাপাব একো দেখা নাপাব কিন্তু লেণ্ডিঙৰ টেক অফৰ চাওঁ ট্ৰাই কৰি যদি পাৰোঁ লওঁ যদি নোৱাৰোঁ উপায় নাই লগ পাইছোঁ আপোনালোকক ভিয়েটনামত বাই